গাইস আজি নতুন এটা ভিডিও লৈ আহিলো নতুন ইউটিউবাৰ সকলৰ কাৰণে আৰু এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে বনাব পাৰিব আপোনাৰ চেনেলৰ ইন্ট্ৰো আৰু আপোনাৰ ইচ্ছামতে বনাব পাৰিব বিভিন্ন ধৰণৰ ইন্ট্ৰোৰ ফ্ৰেম দিয়া আছে তাত তো তাৰ কাৰণে যাব লাগিব স্ক্ৰীনত তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ৰ'ব হাই হেল্ল' ৱেলকাম বেক টু মাই চেনেল হাবিব টেক আৰু বলক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু তাৰ আগতে চাওক মোৰ চেনেলৰ ইন্ট্ৰোটো So guys কোৱা মতে আমি এপটো ওপেন কৰি লম আৰু এপটো ওপেন কৰাৰ পিছত তাতে বিভিন্ন ধৰণৰ ফ্ৰেম সন্মুখত আহি থাকিব এপটো মই ওপেন কৰি ললো এইটো এপ ওপেন হৈ আছে আৰু এপটো ওপেন হৈ গ'ল আৰু ইয়াৰ পিছত আপুনি চাব পাৰিব বিভিন্ন ধৰণৰ ক্যাটাগৰীৰ ইয়াতে ফ্ৰেম আছে যেনে ধৰণৰ পপুলাৰ গেম আপোনাৰ ক্যাটাগৰী আপোনাৰ চেনেলৰ ক্যাটাগৰী মতে ইয়াতে ইয়াৰ পৰা থাম্বনেল হেৰি ল'ব পাৰিব ফ্ৰেম ল'ব পাৰিব আৰু কিৱৰ্ড আছে ক্লিকছ আছে কল আছে সিম্পল সো ইয়াৰ পৰা যিকোনো ধৰণৰ এটা ফ্ৰেম লৈ আপুনি এডিট কৰিব পাৰিব আৰু এইটো এপৰ কাৰণে আপোনাৰ যাব লাগিব প্লে ষ্টৰত আপুনি যাব প্লে ষ্টৰত গৈ ইয়াতে সাৰ্চ কৰিব ইন্ট্ৰো মেকাৰ মই অলপ আগতে সাৰ্চ কৰিছিলো ইন্ট্ৰো মেকাৰ তো সাৰ্চ কৰাৰ পিছত ইয়াতে আহি যাব এটো ডাউনলোড কৰি ল'ব বা মই লিংক ডেসক্ৰিপচনত দি দিছো তাৰ পৰা ডাউনলোড কৰি ল'ব পাৰে আপোনাৰ ইচ্ছা তো ডাউনলোড কৰাৰ পিছত ওপেন কৰি ল'ব এনেকৈ ওপেন কৰিব ইয়াতে পেন কৰি দিব তো হেয়া আহি গ'ল আপোনাৰ সন্মুখত ফ্ৰেম আপোনাৰ ইচ্ছামতে এটা ফ্ৰেম ল'ব আপোনাৰ যদি কয় যে 5 সেকেন্ডৰ বা 10 সেকেন্ডৰ ফ্ৰেম ল'ম তা ইয়াতো আছে বিভিন্ন ধৰণৰ ফ্ৰেম আছে এইবিলাক 10 সেকেন্ডৰ মই চাই আছো তো ইয়াতে মই যিকোনো এটা ললো ইয়াতে এইটো লৈ ললো সাগে এতিয়া এই যিকোনো আপোনাৰ যেটো ইচ্ছা হেতু ল'ব পাৰিব কিন্তু ইয়াতে ওপৰত আছে 480p আৰু 1080p নাই তো যদি হাই কোৱালিটিৰ ল'ব বিচাৰে 1080p দুইটাই মই ডাউনলোড কৰিছো এটা লওক তলটো 1080p ললো তো এইটো লোৱাৰ পিছত এইটো এডিট কৰিব পাৰিব চাওক সাবটাইটেল লিখা আছে তাতে আপোনাৰ ইচ্ছামতে লিখিব পাৰিব আপোনাৰ চেনেলৰ নাম তো ইয়াতে আপুনি লিখিব আপোনাৰ চেনেলৰ নাম মই ইয়াতে লিখিম হাবিব টেক তো ইয়াতে এইটো আহি গ'ল তাৰপিছত ইয়াতে সাবটাইটেলত আপুনি লিখিব পাৰিব সাবস্ক্ৰাইব তাৰপিছত ইয়াতে এনেকৈ আপুনি সাবটাইটেল বিলাক দি ল'ব তাৰ মানে আপোনাৰ যিখিনি লিখিব লাগে সেইখিনি লিখি ল'ব তাৰপিছত আপুনি ল'ব পাৰিব মিউজিক মই ইয়াতে মিউজিক কম প্ৰথম মিউজিকটো ল'লো এতিয়া ওপেন কৰি সো মিউজিক এইটো ল'লো মই এতিয়া আপুনি ল'ব পাৰিব সাবস্ক্ৰাইবাৰ বটন বেল আইকনটো ল'ব পাৰিব ইয়াতে হেৰি বেল আইকনটো আছে তাৰ পিছত আপোনাৰ ইচ্ছামতে ইউটিউবৰ পিকচাৰ আছে পপুলাৰ মই ইয়াৰ পৰা মই সাবস্ক্ৰাইবাৰ বটনটো ল'লো বা এইটো ল'ব পাৰিব ঘণ্টা বজোৱাটো এইটো ল'ব পাৰিব মই এইটো ল'লো আৰু আপোনাৰ ইচ্ছামতে এইটো ডাউনলোড কৰি ল'ব এনেকৈ ডাউনলোড কৰি ল'ব তাৰপিছত এইটো আপুনি য'ত ইচ্ছা তাতে লগাই দিব পাৰিব মই ইয়াতে লগাই দিলোঁ তলত সো এতিয়া সব প্লে কৰি এনেকৈ আপুনি আপোনাৰ চেনেলৰ ইন্ট্ৰো বনাব পাৰিব আৰু ইয়াৰ পৰা থাম্বনেলো বনাব পাৰিব সো আশা কৰোঁ আপোনাৰ এইটো হেল্প হ'ব তো নেক্সট ভিডিঅ'ত মই থাম্বনেল কেনেকৈ বনাই সেইটো লৈ আহিম সো আজিলৈকে এইখিনি বাই